পুনৰ বিতৰ্কত নগাঁও শিক্ষণ মহাবিদ্যালয়। মহাবিদ্যালয়খনৰ অধ্যক্ষই হাৰাশাস্তি কৰাৰ অভিযোগ। এয়া নগাঁও উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখৰ দৃশ্য। নগাঁও শিক্ষণ মহাবিদ্যালয়ৰ ছাত্ৰীসকলে হাতত বেনাৰ ফেষ্টুনা লৈ প্ৰতিবাদ কৰিছে অধ্যক্ষৰ বিৰুদ্ধে। মহাবিদ্যালয়খনৰ ডি এল এড পাঠ্যক্ৰমৰ চতুৰ্থ ষান্মাসিকৰ শিক্ষাৰ্থী এওঁলোক। তেওঁলোকৰ অভিযোগ, মহাবিদ্যালয়খনৰ উক্ত বিষয়ৰ 35 জন শিক্ষাৰ্থীৰ ভিতৰত 32 জনক অধ্যক্ষগৰাকীয়ে আক্ৰোশমূলকভাৱে অনুত্তীৰ্ণ কৰাইছে, যাৰ উচিত তদন্ত বিচাৰি জিলা উপায়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰি স্মাৰকপত্ৰ প্ৰদান কৰে। কিহৰ কাৰণে আজি আপোনালোক ওলাই আহিবলগীয়া হৈছে প্ৰতিবাদ কৰিবলৈ? আমি এনেকৈ ৰাস্তালৈ নহাৰ প্ৰধান কাৰণ হৈছে আমাৰ চৰকাৰী নগাঁও চৰকাৰী শিক্ষণ মহাবিদ্যালয়ৰ অধ্যক্ষ শ্ৰীমতী ডক্টৰ জীৱমণি দেৱীৰ কাৰণে, কাৰণ আমি তৃতীয় ষান্মাসিকৰ ডি এল এডৰ তৃতীয় ষান্মাসিকৰ অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকল, আমি কেতিয়া এনেকুৱা এটা মানে ৰিজাল্টৰ আশা কৰা নাছিলোঁ যিটো মানে হৈ গৈছে। আমাৰ 35 জন শিক্ষাৰ্থী আছিল, তাৰ ভিতৰত কেৱল মাত্ৰ 3 জনহে পাছ কৰিছে, মানে 32 জনেই ফেইল কৰিছে প্ৰফেচনেলভাৱে এটা বিষয়তে। সেইটো কেতিয়াও হ'ব নোৱাৰে, আমাৰ বিশ্বাস আছে আমাৰ নিজৰ পঢ়া শুনাক লৈ। আমি জানো আমি কম নম্বৰ পাম, কিন্তু কেতিয়াও এনেকৈ ফেইল কৰিব নোৱাৰোঁ। এইটো কি কাৰণে সংঘটিত হ'ল বুলি ভাবে? এইটো মানে আমাৰ লগত মানে মেমে আগৰ পৰা অলপ মানে প্ৰতিকূল লোৱা নিচিনাই কৰিছে, মানে বহুত ক্ষেত্ৰ আছে, মানে ডি এল মানে এবাৰ জানুৱাৰীত হৈ আছিলে ডি এডৰ মানে এডমিশ্যন হৈ আছিল, তেতিয়া মানে আমাৰ পৰিৱেশ আমাৰ কলেজত এক মানে অশান্তিকৰ পৰিৱেশ সৃষ্টি হৈছিল, যাৰ ফলত আমিও আমাৰ মনৰ কিছুমান কথা মিডিয়াৰ আগত জনাইছিলোঁ, যাৰ বাবে বাবে মেমে আজি আমাৰ ওপৰত এনেকুৱা এটা মানে প্ৰতিকূল হৈছে। মেমে কৈছিলে আগতে যে মোৰ হাতত বহুত অস্ত্ৰ আছে, তোমালোকক সেয়া সময়ত দেখাম, মানে এতিয়া সেইটো সময় আহি পোৱা নিচিনাই হৈছে, যিহেতু মানে এতিয়াতো বহুত মানে চাকৰি ওলোৱা সময় হৈছে, আমাকতো এনেকৈ চাৰ্টিফিকেটখন নহ'লে আমিতো ক'তো এপ্লাই কৰিব নোৱাৰিম, আমি ক'তো এনেকৈ মানে এপ্লাই কৰিব নোৱাৰিম, চাকৰি পৰা যোগ্য নহ'ল নহয় ন এপ্লাই মানে চাৰ্টিফিকেটখন নাথাকিলে। মই বহুতো আমাৰ লগৰখিনি এতিয়া ভুক্তভোগী পদ মানুহ।